হে দোস্ত, হে গুগুৱাহাটী আহিছো ৰ'ব, বিয়া খাব। আৰু বিয়া খোৱা ভিডিঅ' মই এইকাৰণেই বনাই আছো কাৰণ এইখন পঞ্জাৱী বিয়া, অলপ বেলেগ বিয়া এখন, আৰু মই দৰাৰ সখী এক দোস্ত। তো এই আগত যে বোম বোম বিল্ডিং কেইটা দেখিছে, এই বিল্ডিঙৰ ভিতৰতে সোমাই আছে দৰা, আৰু দৰাক মই ছাতি ধৰি লৈ যাম কইনাৰ ঘৰলৈকে লামডিং। তো ৱেলকাম বেক টু মাই ছেকেণ্ড চেনেল ডিম্পুছ ব্লগ। তো যদি আপুনি বিয়া খাই ভাল পায় ভিডিঅ'টো চাই থাকক, আৰু পঞ্জাৱী বিয়া কেনে হেন ষ্টাইলত পতা হয় সেইটো দেখা পোৱাৰ আশা এটা আছে। আৰু জীৱনৰ প্ৰথমবাৰ মই দৰাৰ সখীও হৈছোঁ, ছাতি ল'ম। তো এইজনে ধৰা উৰফে মোৰ সখী যাৰ আজি বিয়া। তো সি মাতিছে ভিতৰত বলক, আৰু মোৰ অস্ত্ৰপাত ক'ত, মানে ছাতি ছাতিটো আজি ছাতি ল'ম না ধৰাৰ, এইটোৱে মই ধৰি ধৰি দৰাক দৰাক মানে এনেকুৱাকে লৈ যাম। আৰামছে যাব লাগে, আৰাম কা মামলা হে, এইটো পিন্ধি বিন। আৰু এইখন তাকেইটো, সেই দৰা কইনা দুয়োটা সোমাই যাবচোন এইটোৰে, ইমান ডাঙৰ বাপৰে। এটা একদম সঁচা কথা কওঁ যে লগৰ ল'ৰাৰ যেতিয়া আমি বাৰ্থডে খাব যাওঁ ঘৰত, আৰু লগৰ ল'ৰাৰ যেতিয়া বিয়া খাব আহোঁ, এই সময়খিনিৰ মাজতে কেতিয়াবা আমি ডাঙৰ হৈ যাওঁ গমেই নাপাওঁ। তো আপোনাৰ যদি কোনোবা লগৰ ল'ৰাই বিয়া পাতিছে, আপুনি গম পাওক ধৰি লওক আৰু যে আপুনি সৰু চলি হৈ থকা নাই, মানুহ হৈ গ'ল আপুনি মানুহ। যেনেকৈ দৰাৰ মাকে দৰাক কৈ আছে যে বাপা আজিৰ পৰা তই চলি নহয়, মানুহ মানুহ হ'লি, তই বিয়া পাতিলি মানুহ। সেই দৰা ৰখ, মোৰ মালটো উলিওৱাই নাই অস্ত্ৰপাত। বৰ্তমান 11টামান বাজিল দিনৰ, আৰু আমি গুৱাহাটীৰ ইয়াৰ পৰা ওলালো দৰা। আজি কিমান বা টাইম লাগে ভাই, বিয়া পাতি কেনে লাগছি, মানে মজা লাগিব। আৰু এই এপাৰ্টমেণ্টৰ তলতে এটা মন্দিৰ আছে, সেৱাটো কৰি পিনে ধুনীয়াকৈ কৰিব। মানে আমাৰ ইয়াৰ পৰা বিয়াখন অসমীয়া ষ্টাইলতে হৈ আছে, তাত গৈয়ে পঞ্জাৱী হ'ব। দৰা এনেকে কোৱা কৰবাত শুনিছিল না, এই বেলেগতকে বেলেগ বিয়া। আৰু সুখন সুসজ্জিত চাৰিচকীয়া বাহন, তাতে দৰা কইনা আহিব আহোঁতে, আৰু যাওঁতেও মই মানে দৰা এনেকে সুখী যাম। আৰু লগতে মোৰ গাড়ীখনো নিম দিয়কচোন, লগাব পাৰি বলক। কিমানমান টাইম লাগিব কইনাৰ ঘৰলৈকে? ইয়াৰ পৰা আজি লাগিব 5 ঘণ্টা। তো ইয়াৰ পৰা লামডিং ধৰক প্ৰায় 200 কিলোমিটাৰ মান হয় নেকি? 200 কিলোমিটাৰ ৰাস্তাত আমি খোৱা লোৱা কৰি যাম, ন' টেনচন। আৰু চাই যাওক কি বকি আছো। জীৱনৰ প্ৰথমবাৰৰ কাৰণে এনেকৈ ফুলেৰে সুসজ্জিত বাহনত উঠিছোঁ কইনা আনিবলৈ, মন নহয় দিয়ক, উঠিছোঁ না, এই ভাল লাগিছে। কইনাবিলাকে এনেকৈ আহে কান্দি কান্দি, আজিকালি নাকান্দে, এই প্ৰব্লেম, কান্দিব লাগিব। হে তৈয়াৰ হাম, এইটো কি ওলাইছে, কিহৰ এডভাৰ্টাইজ বা এইটো, এই কেইদিনমান যে ওলাইছিল, সঁচাকৈ ডাঙৰ, ইমান ডাঙৰ টাইগাৰ চিমেণ্টৰ তেনেকুৱাই কিবা এইটো এটা। সেইটো কোন ভাই, মানে এই পঞ্জাৱী বিয়া বুলি যে কৈ আছো, মানে পঞ্জাৱত ঘৰ আছিল নেকি পূজাহঁতৰ? পূজাহঁতৰ আগৰ মানে একদম পুৰা ফ'ৰ ফাদাৰ্ছ পঞ্জাৱৰ পৰা আছিল। ইয়াত কি আৰু লামডিঙত? লামডিঙত তাহাঁতৰ গ্ৰেণ্ডফাদাৰৰ গ্ৰেণ্ডফাদাৰ আহি ছেটেল হৈ গৈছিল মানে, আজিৰ পৰা বহুত বছৰ আগতে, 100-200 বছৰ আগতে মানে। তো এতিয়া আমি পঞ্জাৱত কিয় গৈ থকা নাই? আৰু এনেকৈ দৰা পাৰ্টিৰ লগত আহি আহি 2:08 হ'লে মোৰ এল্টোখনো লৈ আহিছোঁ। মানে আৰু এখন বাছ আছে পিছপিনে, মানে 3খন গাড়ী, মোৰ এল্টোখন, সেইখন দৰাৰ, আৰু পিছত এখন বাছ আছে। এতিয়া কিবা এটা খাই লওঁ, আহক বহক বহক। এনেকৈয়ে নগাঁও আহি পালোঁ, নগাঁৱত কিবা এটা খাওঁ। এতিয়া বৰ্তমান বাজিল আপোনাৰ কেইটা বাজিলে? এইটো দৰা পাৰ্টিয়ে ৰুটি আৰু ভাত মাৰিলোঁ। লামডিং পাবলৈ আৰু 95 কিলোমিটাৰ আছে, লাহে লাহে আন্ধাৰ হ'বলৈ ধৰিছে। মানে এতিয়ালৈকে বিয়াত যি গৈ আছোঁ ফিলটো হোৱাই নাছিল, এতিয়াহে আহিব আৰু আন্ধাৰ হৈ আছে না। আৰু এয়া আমি সজাই পালোঁ, অলপ আগত লংকা পাম, আৰু লংকাৰ পিছত লামডিং, ৰিপুণৰ কইনাৰ ঘৰ। ৰাস্তাৰ কাষত জিৰালোঁ, সেইফালে চাওক গৰুবিলাক মানুহে আনি আছে, আবেলি হৈছে, সন্ধ্যা হৈছে, আৰু এয়া হৈছে সজাই সজাই। দোস্ত আৰু 23 কিলোমিটাৰ আছে লামডিঙলৈকে, সিহঁত আগত গুচি গৈছে, একো চেজ হোৱা নাই, এতিয়াহে আৰম্ভ হ'ব পুৰা তামাম ৰাস্তা, আমেৰিকা, ডুবাই, হলেণ্ড, নিউজিলেণ্ড টাইপৰ ৰাস্তা। মানে বিদ্যা কৈছোঁ, মই অসমত এনেকুৱা ৰাস্তাক দেখা নাই ক'তো, যদিও ক'ৰবাত আছে মই চাগে গৈ পোৱা নাই, কিন্তু এইটো
মাখন টাইপর রাস্তা আমেরিকা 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 ওয়াও প্রায় 30 কিলোমিটার মান ওয়ান অফ দা বেস্ট রোড অসমত একবার আহি আহি যাব যদি আহা নাই চাওক না মানে আহিও পালো প্রায় আৰু আন্ধাৰ হৈ গ'ল মানে 2 কিলোমিটাৰ মান আগত এটা গেষ্ট হাউচ আছে হোটেল টাইপ সেই গেষ্ট হাউচত আমি ৰখিম আৰু তাৰ পৰা দৰা খোজকাঢ়ি যাব মানে কইনাৰ ঘৰৰ কাষতে ৱাও আৰু ৰাস্তাৰ মই তুলনা নাই সেইটো এটা ৰাস্তা এইটো এটা ৰাস্তা কিন্তু কইনাৰ ঘৰলৈকে অলপমান বেয়া ৰাস্তাত সোমাব লাগে লামডিঙৰ ভিতৰত অলপ আৰু আগত আমাৰ বাছখন এতিয়াহে লাগিছে অলপমান দৰাৰ লগত অহা অহা সেই দিন দুপৰতে আহিছোঁ ক'ত লাগিব এতিয়াহে লাগিছে আৰু এনেকৈ ফাইনেলি আহি পাই গ'লোঁ আৰু ছাতি ধৰা হ'ব লাগিলে ড্ৰেছ চেঞ্জ কৰিব লাগিব মানে মোৰ এই ড্ৰেছেদি নহ'ব কোনযোৰ ড্ৰেছ এইটো এইটো পিন্ধিব লাগিব এইটো কি আৰু তো এইবিলাক সকলো পিন্ধি এই গেষ্ট হাউচটোত আমি সকলো ৰেডি আৰু লাষ্ট দৰাৰ ফালৰ পৰা খোৱা এই পেকেট লাঞ্চটো খাই লওঁ তাৰপিছত কইনাৰ ফালে তামাম দগ্ৰা খানা হ'ব তো হে দোস্ত ইয়ে আমাৰ দৰা কা গাড়ী হে ইয়ে হাম লোগ হে ইয়ে দৰা হে অৰ আম লোগ সব লোগ কইনা আনে যা ৰহে হে আৰু এইটো হৈছে পঞ্জাবী দৰাৰ ষ্টাইল ডাইৰেক্ট পঞ্জাবী পুৰা এইটো পঞ্জাবী ষ্টাইল ন ইয়েছ পঞ্জাবী তো পঞ্জাবত দৰাবিলাক এনেকুৱাকৈ সাজি কাচি যায় আৰু লগতে কিবা পইচাৰ ইয়াত মালা আছে কিছুমান চিনেমা চিৰিয়েল আদিত দেখে চাগে আপোনালোকে যে পঞ্জাব আদিত এনেকুৱা পইচাৰ মালা পিন্ধাই দিয়া হয় দৰাক আৰুতো সেয়া ইয়াতো পুৰা পঞ্জাবী ষ্টাইলত পিন্ধাই দিয়া হ'ল পইচাৰ মালা তে ইছকা মতলব এই হে কি আমি ইনচান হে মতলব জিসকো শাদী কৰেগে উসকো খিলানে কি পেছে হে ইছকে পাস লৈ ললো মোৰ অস্ত্ৰ ছাতি আৰু দৰা ৰেডি দৰা ৰেডি ফুল ৰেডি ফুল ৰেডি ফুল ৰেডি হুৱাতে দৰা নিজে কৈ আছে ফুল ৰেডি আৰু সেইফালে ভাংৰা চাওক চাওক পঞ্জাব মহাৰাষ্ট্ৰ ইত্যাদি ঠাইত ভাংৰাটো মেইন মানে আমাৰ ইয়াত যেনেকৈ বেংক পাৰ্টি থাকে তাত মানে ভাংৰা এই ভাংৰা বুলি কয় চবে এনেকুৱাকৈ বিয়া হওক বা বিভিন্ন উৎসৱত এই ভাংৰাটো পুৰা মেইন এনেকৈ ভাংৰা আৰু এতিয়া দৰা আৰু মই সেই গাড়ীখনত উঠিব লাগিব কাৰণ 1 কিলোমিটাৰ মান ঠাই ঘৰা নাপালো লামডিঙৰ কাৰো ঘৰা নাছিলে সেইকাৰণে নহয় ঘৰাত গ'লো এনে ঘৰাত উঠি যাব লাগে কিন্তু বৰ্তমান গাড়ীৰ আগতে ঘৰা বুলি লিখি ৰৈছোঁ গাড়ীখনকে ঘৰা বুলি ভাবি বলক দৰাইও নিজৰ নিজৰে বিয়াৰ ভিডিঅ' বনাই বনাই গৈ আছে ময়ো বনাই আছোঁ দে চল আৰু গাড়ীৰ মাজত দৰাৰ ফোন আহিছে এক্স গাৰ্লফ্ৰেণ্ড নেকি নেকি বোমার শব্দ শুনি অলপমান আমার দরাই ভয় করেছে রব মানে বিয়া পাতাতে ভাল না মানুহ বিয়া পাতিব লাগে ভাল কোয়েশ্চন উঠা নিয়ম আছে না দরাক কিবা সুধিব চাগে কব নোৱাৰো ঠিক মই লাজে ভয়ে লাজো লাগিছে ভয়ো লাগিছে শেষ আছে আর মোরো আৰু মই লাহেকৈ ছাতিটো উলিয়াই দিলোঁ দৰাও ওলাল দৰা মোৰ আগে আগে মই দৰাৰ পিছে পিছে আমাৰ ওপৰত ছাতি আমাৰ কাষত মানুহে মানুহ কইনা আগত চবে ফটো মাৰি আছে স্প্ৰে মাৰি আছে ময়ো মোৰো লাজ লাগিছে আপিগিলাখনে আৰু এটা অদ্ভুত নিয়ম দেখিলোঁ মানে আমাৰ ফালে যেনেকৈ দৰাক কিবা কিবি কুৱেশ্যন কৰে কনফিউজিং আৰু যাব দিয়ে ইয়াত মানে কুৱেশ্যন টুৱেশ্যন নকৰে ইয়াত কি কৰে স্পেচিয়েলি কইনাৰ লগৰীয়াবিলাকে পইচা ডিমাণ্ড কৰে যে 10,001 টকা লাগিব 5,001 টকা লাগিব আৰু দৰাৰ লগৰীয়াবিলাকে কি কৰে পইচাটো কমাই কমাই আনিব চেষ্টা কৰে যে 1,001 টকা দিম হ'ব না মানে এনেকুৱাকৈ পইচা দিলেহে যাব দিয়ে তো ইয়াত কইনাৰ লগৰীয়া কথাই কৈছে 5,000 টকা লাগে আৰু আমি কৈ আছোঁ মাত্ৰ 500 দিম কিন্তু যাব দিয়া নাই দৰা সোমাব দিয়া নাই
তো এনেকৈ কইনাল লগৰে বেলাকে 5000 কৈছিল আমি ডৰাৰ খিনি কিবাকে 2000ত মেকআপ কৰি হুমালু দিওক তো এইবিলাক বিভিন্ন টাইপৰ বিভিন্ন নিয়ম বিভিন্ন ঠাই ভাল লাগে কিবা এটা আৰু ডৰা হুমালু দিওক যোৱা যোৱা তো যেতিয়া লৈকে সোৱালি নাই তেতিয়া লৈকে ইয়াত মই বহিব পাৰিম সাল্লা সকলোই ডৰাক চাবলৈ আহিছে আৰু মোকো চাই আছে ফিলিংস লাইক সেকেন্ড ডৰা হুই কইনা কত মো নাই নাই পয়ো দে আর এটা ডাঙর কথা হইছে কইনা লুকাই থই দিছে করবা কইনা বলে এটা আহিব নি দিয়ে লুকাই থই দিছে আন্ডারগ্রাউন্ড কোট পাই দিয়া বিচারে পানা পয়সা কম কে দিয়া কানে আরে আমাক বিচারিব কইছে কোট আছে আর হেখত আহিব দিলে দক কইনা কিবাকে হে আহি গল পূজা কইনা বা পুরা পঞ্জাবি দুলহন মানে দুলহনিয়া ওয়াও এই হইছে পঞ্জাবি বিয়া আৰু হে হুম হে কৰিব আগৰ পিনে অলপ আগত মানে তেতিয়ালৈকে ৰাতি হ'ব চাগে বৰমালা চৰমালা পিন্ধালৈকে আৰু এতিয়া বিয়াখনত খানাবিলাক চাওক খোজকাঢ়াৰ পৰা আৰম্ভ সকলোপিনে মানুহে মানুহ পুৰা বিয়া থিয়েটাৰৰ দৰে পোলাও গোলাপ জামুন মাংস পুৰি চব্জি মাছ বিভিন্ন টাইপৰ বিভিন্ন আইটেম ভাতটো খাওঁ দিয়ক ভাতটো মেইন কাৰণ যদি গেষ্টিক চেষ্টিক উঠি কিবা হাগা চাগা হ'ব লগা হয় ইয়াত হাগা ৰাতি চেজ হ'ব চব চব চবখিনি জৈ যাব লাজনমান চব চেজ গতিকে ভাতটো মেইন লগতে অলপ পোলাও ল'লোঁ পোলাও খাম মুঠৰ ওপৰত ভাত খালে গেষ্টিক নহয় বেছি দালি নহ'ব হাজাৰ মাছ মাংস দিয়ক যদি পাঠা ছাগাল নাই না লাভ নাই ছাগাল মেইন দিয়ক ছাগাল মাৰক ছাগাল মেইন আৰু সেইফালে চাওক কি লাইন পাতিছে এই খাবৰ কাৰণে বাপৰে বিয়াখনত বহুত মানুহ হৈছে পুৰা লাইন এইটাকে লগে লাইন চাওক কেনে এটা পৰিস্থিতি খাই আছো আৰু সেইফালে লাইন পাতি আছে খোৱাৰ কাৰণে আৰু এইফালে খাই আছে আৰু এইফালে কেমেৰা মাৰি আৰু এয়া পূজা কইনা তো কেনেকুৱা লাগিছে কইনা ড্ৰেছ আজি পুৰা নাৰ্ভাছ পুৰা পাঞ্জাৱী ৱেডিং আৰু বহুত ভাল লাগিছে তুমি আহিছা আৰু ৰিপুণটো ক'ত গ'ল ৰিপুণ গ'ল মণ্ডপত অলপ পিছত পূজাও যাব মণ্ডপলৈকে আৰু যি হোম চুম আছে পঞ্জাৱী ৰীতি নীতিৰে সকলো কৰিব তো মই ইমান ৰাতিলৈকে বাৰু বিয়াখন চাই নাথাকোঁ টোপনিও লাগিছে মোৰ মানে নিয়মখিনি অলপমান ডিফাৰেণ্ট আৰু বাকী চব আমাৰ দৰেই তো ইমান ধুনীয়াকৈ মণ্ডপটো বান্ধিছে দেখিছে তাত বহি আছে চাগে ৰিপুণ ৰখ ৰখ তো সেয়া ৰিপুণ বহি আছে আৰু ইয়াত পূজা আহি চবখিনি কৰিব অলপ ডিফাৰেণ্ট নিয়ম অলপ দেৰিকৈ কইনা আহিব কইনা আহিব কইনাক বাকী কি কি কৰিব দিয়ে অলপ ইমান ডিফাৰেণ্ট কিবা কাম আছিলে